বৰ্তমান আমাৰ বড়ো ধান আমি চপাই আছোঁ। বড়ো ধানতো সেই পানীৰ অসুবিধাৰ কাৰণে বড়ো ধান এবাৰ ভাল হোৱা নাই। আৰু চবতকৈ ডাঙৰ কথা হ'ল, আমি যিখিনি শালি মানে শুকান দিনত আমি ৰঙালাও খেতি কৰিছিলোঁ বা তৰমুজ খেতি কৰিছিলোঁ, সেই ৰঙালাও তৰমুজ এতিয়া মানে হাজাৰ হাজাৰ ৰঙালাও গেলি যাবলৈ হৈছে। মানে এনেকুৱা হৈছে এতিয়া বজাৰখন আমি পোৱা নাই। প্ৰথম কথা লকডাউন চকডাউন এইবিলাক কিবাকিবি হৈ আছে, সেইকাৰণে আমি বজাৰখন পোৱা নাই। আৰু দ্বিতীয়তে মানে যিটো দাম পাব লাগে সেই দামটো আমি নাই পোৱা। চবতকৈ ডাঙৰ কথা হ'ল, আমি কৃষি আমাৰ সমষ্টিৰ বিধায়ক বৰ্তমান অসম চৰকাৰৰ মাননীয় কৃষিমন্ত্ৰী অতুল বৰাদেৱক আমি এটাই অনুৰোধ জনাম, কাজিৰঙা নিচিনা জেগা এডোখৰত যেতিয়া কৃষি প্ৰধান মানে জেগা এইবোৰ ঠাই এনেকুৱা জেগাবোৰত তেওঁ এটা শীতলীকৰণ ভঁৰাল বনাওক। তেওঁ প্ৰথম অৱস্থাত যেতিয়া মানে দায়িত্বলৈ আহিছিলে তেওঁ তেতিয়াই আমাক কথা দিছিলে যে কাজিৰঙাত এটা শীতলীকৰণ ভঁৰাল বনাম বুলি। গতিকে যোৱা 5 বছৰটো তেওঁ এনেই পাৰ কৰিলে, এই 5 বছৰত আমি আশা কৰিম তেওঁ এটা মানে শীতলীকৰণ ভঁৰাল বনাব বুলি আশা কৰিম। মই নিজেতোতো 5 বিঘা 6 বিঘামান কৰিছিলোঁ, কিন্তু আমাৰ ইয়াতে প্ৰায় 100 বিঘাৰ ওপৰত আমি ৰঙালাও খেতি কৰোঁ। চবৰ সকলোৰে একে অৱস্থা, যে অকল আমাৰ ঘৰতে নহয়, আমাৰ ঘৰতে ইমানখিনি ৰঙালাও আপুনি দেখিলে, আপুনি প্ৰত্যেক মানুহৰ ঘৰত সোমাওক, চবৰ ঘৰতে ৰঙালাও এনেকৈ দমাই দমাই থৈ দিয়া আছে আৰু এটা এটাকৈ গেলিবলৈ আৰম্ভ কৰিছে প্ৰত্যেক দিনাই। আমিতো আৰু মন্ত্ৰীগৰাকীক ডাইৰেক্ট ঢুকি নাপাওঁৱেই, আমি এনেকৈ টিভিৰ যোগেদিয়ে বা আপোনালোকৰ চেনেলৰ যোগেদিয়ে তেওঁক আহ্বান জনাম, তেওঁ এই ৰঙালাওখিনিৰ কিবা এটা ব্যৱস্থা কৰিব বুলি আমি আশা ৰাখিছোঁ। লোকচানটো যথেষ্ট হৈছে, আমি আৰু খেতি কৰি খোৱা মানুহ, যদি কিবা কাৰণে আমাৰ খেতিখিনি ভাল দামত বেচিব নোৱাৰোঁ তেতিয়াতো আমাৰ পানী ধান নচৰা অৱস্থা হ'ব।